পরীক্ষা ফেল মারিছো। তোমাক মই কিমান বার কৈছো তুমি টিউশন কৰিব নালাগে। নকৰিলো হেতেন যদি মোৰ যথেষ্ট টকা পইচা মজুত থাকিলহেঁতেন। মায়েরার চিকিৎসার নামত মই সর্বহারা হৈ গলো। এই ঘরের খেতিটার বাহিরে সম্পত্তি বুলিবলৈ মোৰ আন একো নাই। এতিয়া পেনশনের টকাখিনিরে ভালদরে খোৱাটোও নহয়, তোর চাকরিতো নহলে তো আর সমস্যাই হলহেঁতেন। আজির পর সকল সমস্যার মোকামিলা মই করব। তুমি আজির পর টিউশন করবলে যাব নোৱাৰা। মানস আর রক্তিমর সম্পূর্ণ দায়িত্ব মূল। রক্তি রাতেও তো ঘর আহিলি যে দিনের ভাগত যতই ঘুরি থাক তাতেই ঘুরি থাক, কিন্তু রাতে তো অন্তত ঘরলে আহিব পারো। এইখন ঘর অহাক মই মোৰ ইয়ালে থকাটোই ভাল। মই কব লগা হৈছে তোমালোকে ভাবি চোৱা, লগৰ লৰাবোৰে কিমান ভাল ভাল কাপোৰ পিন্ধি কলেজলৈ যায়, ডাঙৰ ডাঙৰ হোটেলত বহি সিহঁতে চাহ খায়, আৰু সেইবোৰ চাই মোৰ উৎসেলেকি বহি থাকিব লাগে। সেয়ে মই ভাবিছো যিকোনো প্ৰকাৰে নহওক কিয় মই টকা উপাৰ্জন কৰিম, মই সকলোকে দেখুৱাই দিম মই আৰামত চলিব পাৰো নে নোৱাৰো। আজিকালি কোনেও সৎপথে টকা উপাৰ্জন কৰা নাই ৰে বাইদেউ, সৎপথত থাকি দেউতাৰ নিচিনা কোনো বিখ্যাই হোৱা নাই, ভাজৰ ঘৰে আজিকালি পেট নভৰে। কি দিব পাৰিছে আমাৰ দেউতাক, জন্ম দিয়াৰ বাহিৰে তেখেতে আমাৰ কি দায়িত্ব পালন কৰিছে, দিয়ে বাস কৰি ঘৰতে এনেই বহি আছো, দিব পাৰিছে চাকৰি এটা যোগাৰ কৰি। সামান্য কেইটামান টকাৰ কাৰণে মোৰ চাকৰিটো নহ'ল, নাথাকো মই মনে মনে। মই যদি লগৰ বৰৰ লগত বাহিৰত যাব নোৱাৰো তেনেহ'লে মই সকলো উলাট পালাত কৰি পেলাম। আৰু তুমিও শুনা বাইদেউ, তুমি মানুহকে বেছি মৰম কৰা, লাজ মিলিয়ে তাক টকা পইচা দি আছা, কিন্তু মোৰ পিনে কাৰো চাকু নাই, কেৱল মই যদি কিবা এটা খোজো নাই নাই নাই। গতিকে তোমালোকৰ লগত মই সকলো সম্পৰ্ক শেষ কৰি পেলাম। এনে অপৰাধ পিতৃৰ সন্তান হোৱাতকৈ মৰি যোৱাই ভাল। উচিত কথাকেই কৈ গল মাজনী, মই এজন অক্ষম অপদাৰ্থ পিতৃ, সিহঁতক মই ভাল শিক্ষা দিব নোৱাৰিলো, অথচ মই সঁচাকৈয়ে কাপুৰুষ। হে আদলিকা, শুনিছানে তোমাৰ পুত্ৰৰ কথা, মোক অকলে এই যন্ত্ৰণাত ভোগ কৰিব দিওঁ, তুমি কচিবলা। ইয়াৰ বাবে তো এই চামুকৰ পোক খাই দিওঁ।